নমস্কার, মই নব গগৈ। স্থানভেদে গরমৰ উষ্ণতাৰ প্ৰভাৱ বেলেগ বেলেগ। শীতল তথা ঠাণ্ডা দেশতো এই বছৰ অতিক্ৰম কৰিছে সুউচ্চ তাপমাত্ৰা। গ্ৰীষ্মকালৰ বহু আগতেই অস্বাভাৱিক উষ্ণতাই জোকাৰি গ'ল সমগ্ৰ বিশ্ব। অত্যাধিক হাৰত বৃদ্ধি পোৱা গৰমৰ বাবে পৃথিৱীবাসীয়ে দুখাৰোপ কৰিলে গোলকীয় উষ্ণতাক। ক'ৰবাত খৰাং, ক'ৰবাত ধাৰাসাৰ বৰষুণ, প্ৰকৃতিৰ ব্যাপক সাল সলনি। এইটো লক্ষণীয় বিষয় যে পৃথিৱীৰ বিভিন্ন প্ৰান্তত গৰমৰ প্ৰভাৱ সম্পূৰ্ণ বিপৰীত। ক'ৰবাত যদি 40 ডিগ্ৰীতেই মানুহৰ মৃত্যু হৈছে, আন ক'ৰবাত আকৌ 50 ডিগ্ৰী উষ্ণতাকো তিষ্ঠি থাকিব পাৰিছে এতিয়া মানুহে। ভাৰত এখন গ্ৰীষ্মমণ্ডলীয় দেশ। যুক্তিৰ স্বাৰ্থত অৱশ্যে ইয়াৰ গ্ৰীষ্মৰ প্ৰবাহ আৰু তাপৰ প্ৰাধান্য মানি ল'ব পাৰি। কিন্তু বিশ্বৰ সামগ্ৰিক পৰিস্থিতিলৈ চালে দেখা যায় যে এই বছৰৰ বহু দেশ, বহু ঠাণ্ডা দেশে উষ্ণ স্তৰ অতিক্ৰম কৰিছে। সময়তকৈ আগতে গ্ৰীষ্মকালৰ সন্মুখীন হ'বলগীয়া হৈছে ঠাইভেদে। উদাহৰণস্বৰূপে বিশ্বৰ এখন অন্যতম ধনী দেশ স্পেইন। ইউৰোপৰ এই দেশখনৰ বতৰ সদায় বাতানুকূল আৰু প্ৰাকৃতিক ভাৰসাম্যতাৰে ভৰা। গ্ৰীষ্মকালত গড় উষ্ণতা 33 ডিগ্ৰী চেলচিয়াছ, অতি উচ্চ হ'লেও পাৰা উষ্ণতা কেতিয়াও 35 ডিগ্ৰীতকৈ বেছি নহয়। কিন্তু বিগত এপ্ৰিল মাহতেই দেশখনত প্ৰকৃতিৰ ব্যাপক সাল সলনি তথা পৰিৱৰ্তন হোৱা দেখিবলৈ পোৱা যায়। গ্ৰীষ্মকাল আৰম্ভ হোৱাৰ পূৰ্বেই স্পেইনৰ তাপমাত্ৰা 38 ডিগ্ৰীৰ সীমাত উপনীত হয়, যিটো দেশখনৰ সম্পূৰ্ণ গ্ৰীষ্মকালতো অস্বাভাৱিক। সমান্তৰালকৈ 2023 বৰ্ষত মূলতঃ দক্ষিণ আফ্ৰিকা আৰু দক্ষিণ পূব এছিয়াত গৰমৰ প্ৰকোপ যথেষ্ট বৃদ্ধি পাইছে। ভিয়েটনাম, থাইলেণ্ডৰ দৰে দেশতো এতিয়ালৈ সৰ্বাধিক উষ্ণতা 44-45 ডিগ্ৰী চেলচিয়াছ অতিক্ৰম কৰিছে। ইফালে ছিংগাপুৰ আৰু চীনলৈকে সকলোতেই একেই অৱস্থা। এইবাৰৰ গৰমে কিছুমান ঠাইত পূৰ্বৰ সকলো নজিৰ বা ৰেকৰ্ড ভংগ কৰি পেলাইছে। বিদেশৰ লগতে ভাৰততো অত্যাধিক হাৰত বৃদ্ধি পাইছে গৰমৰ প্ৰকোপ। ৰাজস্থানৰ থাৰ মৰুভূমিত গ্ৰীষ্মকালীন উষ্ণতা প্ৰায়ে শীৰ্ষত থকা দেখা যায়। মৰুভূমিখনত গ্ৰীষ্মকালত গড় উষ্ণতা 36 ডিগ্ৰী চেলচিয়াছ, যদিও এইবাৰ প্ৰায়ে 40 ডিগ্ৰী সীমা অতিক্ৰম কৰিছে। উল্লেখ্য যে 2016 চনত দেশৰ ভিতৰত থাৰ মৰুভূমিয়ে সৰ্বোচ্চ উষ্ণতাৰ অভিলেখ গ্ৰহিছিল, অৰ্থাৎ পাৰাস্তম্ভ 51 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি পাইছিল। পৰিসংখ্যা বিজ্ঞানৰ তথ্য অনুসৰি আফ্ৰিকাৰ ছাহাৰা মৰুভূমিত এতিয়ালৈকে সৰ্বোচ্চ উষ্ণতা 58 ডিগ্ৰী চেলচিয়াছ। কিন্তু বছৰ বছৰ ধৰি আফ্ৰিকাৰ ছাহাৰা মৰুভূমিত কোনো ক্ষেত্ৰতে কোনো লোকে গৰমৰ বাবে প্ৰাণ হেৰুওৱাৰ কোনো তথ্য লাভ কৰা নাই বা এতিয়ালৈকে তথ্য প্ৰকাশ পোৱা নাই। কিন্তু মন কৰিবলগীয়া যে ভাৰতত গৰমৰ এই তীব্ৰ উত্তাপৰ ফলত ৰাজস্থান, দিল্লীৰ দৰে ঠাইত সহজেই মানুহৰ মৃত্যুৰ কাৰণ হ'ব পাৰে। পশ্চিমবংগ আৰু অসমতো যোৱা কেইদিনমানৰ পৰা 38-42 ডিগ্ৰী উষ্ণতাৰ গৰমৰ ফলত কেইবাজনো লোকৰ মৃত্যু হোৱাৰ বাতৰি পোৱা গৈছে। গৰমৰ বাবে অসমত কৰ্মৰত অৱস্থাত এজন আৰক্ষী বিষয়াই প্ৰাণ হেৰুৱায়। এতিয়া প্ৰশ্ন হৈছে, মৰুভূমি আৰু সমভূমিত গৰমৰ ইমান পাৰ্থক্য কিয়? ৰাজস্থানত যদি 45 ডিগ্ৰী উষ্ণতা সহ্য কৰিব পৰা হয়, তেনেহ'লে দিল্লী, কলকাতা, গুৱাহাটীৰ দৰে চহৰত কিয় নোৱাৰে? এই সন্দৰ্ভত বিজ্ঞানৰ যুক্তি কি? উল্লেখ্য যে তাপে কোন স্থানত কেনে প্ৰভাৱ পেলায় সেয়া কেইবাটাও কাৰকৰ ওপৰত নিৰ্ভৰ কৰে। মূলতঃ সূৰ্যৰ পৰাই মানুহৰ শৰীৰে তাপ লাভ কৰে। ইয়াৰ বাহিৰেও শৰীৰৰ কিছুমান আভ্যন্তৰীণ বস্তু শাৰীৰিক ক্ৰিয়াকলাপৰ পৰা তাপ উৎপন্ন হয়, ফলত শৰীৰত নানা ধৰণৰ অন্য ৰোগো দেখা পোৱা যায়। আনহাতে মৰুভূমি বা তুলনামূলকভাৱে শুকান অঞ্চলৰ বায়ুত জলীয় বাষ্প বহু কম। মৰুভূমিৰ বায়ুত প্ৰায় কোনো জলীয় বাষ্প নাথাকে, সেয়ে তাত উষ্ণতা বৃদ্ধি হ'লেও বাসিন্দাসকলৰ ঘাম বা গৰমৰ পৰা হ'ব পৰা অন্য বা অন্যান্য ৰোগ যথেষ্ট কম হয়। ইফালে যিসকলে মৰুভূমিৰ কাষৰীয়া অঞ্চলত বাস কৰে, তেওঁলোকৰ শৰীৰৰ উচ্চ উষ্ণতা সহ্য কৰিব পৰাকৈ সক্ষম। বছৰৰ বেছিভাগ সময়তেই তেওঁলোক প্ৰখৰ ৰ'দ আৰু প্ৰচণ্ড তাপত থাকি অভ্যস্ত হৈ পৰিছে, সেয়ে গৰম সহ্য কৰিবৰ বাবে তেওঁলোকৰ শৰীৰ সাজু হৈ থাকে। কিন্তু বিষুৱীয় অঞ্চলত বাস কৰা লোকসকলৰ তাপ সহনশীলতা তুলনামূলকভাৱে অতি কম। গোলকীয় উষ্ণতা বৃদ্ধিৰ প্ৰভাৱৰ বাবে বিভিন্ন দেশৰ উষ্ণতাই অতীতৰ অভিলেখ এতিয়া অতিক্ৰম কৰিছে, ফলত বতৰৰ এনে আকস্মিক পৰিৱৰ্তন সহ্য কৰিব নোৱাৰাৰ বাবে বহু লোকৰ মৃত্যু পৰ্যন্ত হৈছে। মৰুভূমি এলেকাত বাস কৰা লোকসকলে গৰম সহ্য কৰিব পাৰে, যদিও সেই গৰমৰ আৰ্দ্ৰতাই একে উষ্ণতাক আন অঞ্চলত মাৰাত্মক কৰি তোলে, অৰ্থাৎ অন্য অঞ্চলৰ লোকে সেই গৰম সহ্য কৰিব নোৱাৰি মৃত্যুমুখত পৰে। ঠিক এনেদৰে এতিয়া ঠাইভেদে উৎকট গৰমে ধাৰণ কৰিছে মাৰাত্মক ৰূপ।